মূল্যবৃদ্ধি এবাৰ পুনৰ কুঙা কৰি পেলাইছে সৰ্বসাধাৰণৰ জীৱন নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ ভয়ংকৰ দাম বৃদ্ধি ইন্ধনৰ পৰা আৰম্ভ কৰি শিশু খাদ্যলৈকে এতিয়া দাম বৃদ্ধি পাইছে সকলোতে ঔষধৰো দাম বৃদ্ধি হ'ব আজিৰ পৰা আমি এই খবৰ সন্দৰ্ভত সবিশেষ তথ্যৰ বাবে সংযোগ স্থাপন কৰিব বিচাৰিছোঁ উলুবাৰত উপস্থিত থকা আমাৰ সাংবাদিক দেৱজিত নন্দনৰ সৈতে হয় দেৱজিত নন্দন আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যিহেতু দাম বৃদ্ধি পাবলৈ ধৰিছে এবাৰ যেন চকুৰে সৰিয়হ ফুল দেখিছে ৰাজ্যবাসীয়ে কাৰণ প্ৰতিদিনে আখি পইচাকৰ বৃদ্ধি এফালে পেট্ৰল ডিজেলৰ দাম আৰু সমন্তৰালকৈ এবাৰ বৃদ্ধি পাইছে ৰন্ধন গেছৰ দাম আজিৰ পৰা বহু সামগ্ৰীৰ মূল্য বৃদ্ধি পাব কেনে ধৰণৰ প্ৰতিক্ৰিয়া আমি জানিব বিচাৰিছোঁ হয় দেৱজিত নন্দন এঞ্জেলা প্ৰথমতে আচলতে আজি যিহেতু এক এপ্ৰিল আৰু ছ'চিয়েল মিডিয়াত আজিৰ দিনটোত চাব আপুনি ছ'চিয়েল মিডিয়াত চালে দেখা পাব যে এক এপ্ৰিলৰ দিনটো জনমানসত যেন ক'ৰবাৰ পৰা মিছা কথা কোৱাৰ এটা দিন ইতিমধ্যে চিহ্নিত হৈছে সেই এক এপ্ৰিলৰ দিনটোতে আমি অসমৰ জনতাৰ বাবে কেইটামান গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত প্ৰাগ নিউজৰ জৰিয়তে লৈ আহিছোঁ আৰু এই গুৰুত্বপূৰ্ণ খবৰকেইটাই হৈছে যে দাম বৃদ্ধিৰ এখন অঘোষিত প্ৰতিযোগিতা চলিছে দেশৰ লগতে ৰাজ্যতো আৰু এই মুহূৰ্তত মই এখন তালিকা প্ৰস্তুত কৰি লৈছোঁ এই তালিকা প্ৰস্তুত কৰাৰ তালিকাখনৰ অনুসৰি পেট্ৰলৰ আজিৰ তাৰিখত গুৱাহাটীৰ মূল্য টকাৰো অধিক সমান্তৰালকৈ ডিজেলৰ মূল্য বৃদ্ধি পাইছে একে সমান্তৰালভাৱে যদি আমি কওঁ টোল টেক্স বৃদ্ধি পাইছে 15% টোল কৰ সংগ্ৰহ ইতিমধ্যে কৰা হৈছে আজিৰ পৰা 1 এপ্ৰিল আজি মাজনিশাৰ পৰা টোল কৰ বৃদ্ধি পালে ইতিমধ্যে টোল গেটত হাহাকাৰ সৃষ্টি হৈছে সমান্তৰালকৈ আজিৰ দিনটোৰ ভিতৰতে ৰন্ধন গেছৰ মূল্য 250 টকালৈ বৃদ্ধি পাইছে ঔষধৰ 10-15 টকা ঔষধৰ প্ৰায় 17% ঔষধৰ মূল্য বৃদ্ধি পাইছে আজিৰ দিনটোৰ পৰা 1 এপ্ৰিলৰ দিনটোৰ পৰাই ঔষধৰ মূল্য সমান্তৰালকৈ বৃদ্ধি পাইছে একে সময়তে ৰদ চিমেণ্টৰ দাম বৃদ্ধি পাব আৰু মই এই মুহূৰ্তত যদি কওঁ 800 বিধ ঔষধৰ দাম ইতিমধ্যে বৃদ্ধি পাইছে 800 বিধকৈ ঔষধৰ দাম যদি বৃদ্ধি পায় নিশ্চিতভাৱে এটা অসমৰ জনসাধাৰণৰ বাবে বা অসমৰ ৰাইজৰ বাবে বা দেশৰ ৰাইজৰ বাবে এক সাংঘাতিক আচলতে ভয়াৱহ খবৰ কাৰণ যি সময়ত ৰোগত পৰিলে চিন্তাৰ কাৰণ হৈ পৰে ঠিক একে সময়তে এতিয়া ঔষধ কিনি চিন্তাৰ কাৰণ হৈ পৰিব যিসকল ৰোগীয়া লোক আছে সমান্তৰালকৈ শিশুৰ ব্যৱহাৰ্য যিসমূহ সামগ্ৰী আছে সেই ব্যৱহাৰ্য সামগ্ৰী মূল্য বৃদ্ধি পাব একেলগে যদি আমি কওঁ কি সামগ্ৰী দৰৱৰ দাম বৃদ্ধি পাব মই কৈ দিছোঁ লিভাৰ গেষ্ট্ৰিক ডায়েবেটিছৰ পৰা আৰম্ভ কৰি কিডনীৰ দৰৱৰ দাম ইতিমধ্যে বৃদ্ধি পাইছে এতিয়া মই যদি কওঁ বাণিজ্যিক চিলিণ্ডাৰৰ দাম 272 টকালৈ বৃদ্ধি পাইছে আজিৰ তাৰিখত বাণিজ্যিক চিলিণ্ডাৰৰ দাম কিন্তু আজিৰ দিনটোত এঞ্জেলা পেট্ৰলৰ দাম যদিও বৃদ্ধি হোৱা নাই কিন্তু পেট্ৰলৰ মূল্য এই ক্ৰমাগত 11টা দিনত 6.40 টকালৈ বৃদ্ধি পালে পেট্ৰলৰ মূল্য আৰু পূৰ্বৰ যিটো আচলতে চিলিণ্ডাৰৰ কথা মই কওঁ পূৰ্বৰ যিটো ৰন্ধন গেছৰ চিলিণ্ডাৰ সেই চিলিণ্ডাৰ 2139 টকা আছিল আৰু সেই 2139 টকাৰ পৰা আজিৰ তাৰিখত 2411 টকা হ'ল গতিকে এইখন আছিল তালিকা 1 এপ্ৰিলৰ দিনাই এই তালিকাখন অসমবাসী ৰাইজলৈ মুকলি কৰি দিছোঁ যিখন তালিকা এতিয়া ৰাইজক ৰামটাঙোন সোধাবলৈ এই তালিকাখন প্ৰস্তুত কৰা হৈছে কাৰণ এই তালিকাখন মই প্ৰস্তুত কৰা নহয় এয়া দেশৰ চৰকাৰে এয়া ৰাজ্যৰ চৰকাৰে আচলতে প্ৰস্তুত কৰা এখন তালিকা বিভিন্ন কোম্পানীসমূহে দাম বঢ়াই দিছে সমান্তৰালকৈ ৰাজ্য চৰকাৰ বা কেন্দ্ৰ চৰকাৰৰ হাতত থকা যিখিনি অধীনস্থ দায়িত্ব সেই দায়িত্বখিনি তেওঁলোকে সুচাৰুৰূপে পালন নকৰাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে যে অত্যধিক মূল্যৰ বৃদ্ধি পাইছে প্ৰথমে যদি আপুনি পেট্ৰল ডিজেলৰ মূল্যৰ যিটো গ্ৰাফ সেই গ্ৰাফটোৰ কথা যদি আমি এই মুহূৰ্তত প্ৰাগ নিউজৰ দৰ্শকসকলক উল্লেখ কৰোঁ সেই গ্ৰাফডালত কেনেকৈ আচলতে মূল্য বৃদ্ধি হ'ব প্ৰথমে আপুনি চাওক এখন বাহনে আজি বিভিন্ন ৰাজ্যৰ পৰা যেতিয়া অসমলৈকে বস্তু কঢ়িয়াই আনিব সেই বাহনখনত প্ৰথম অৱস্থাত পেট্ৰল লাগিব পেট্ৰলৰ দাম যেতিয়া বৃদ্ধি হ'ব বৃদ্ধি হোৱাৰ লগে লগেই পেট্ৰল ডিজেলৰ দাম বৃদ্ধি হোৱাৰ লগে লগেই তেওঁলোকে অত্যধিক হাৰত আচলতে ইয়াত পাওঁতে এই যিসমূহ বাহনে সামগ্ৰী কঢ়িয়াই আনিব সেই সামগ্ৰীসমূহৰ দাম বৃদ্ধি পাব সেয়া স্পষ্ট কথা সমান্তৰালকৈ এতিয়া অসমত যিসমূহ টোল গেট আছে দেশৰ যিসমূহ টোল গেট আছে সেই টোল গেটত এতিয়া কৰ বৃদ্ধি কৰা হৈছে 15% কৰ বৃদ্ধি কৰি দিয়া হৈছে তাতোতকৈ ডাঙৰ কথা অসমৰ 3খনকৈ টোল গেটত পৃথকে পৃথকে অত্যধিক হাৰত কৰ বৃদ্ধি পাইছে ইতিমধ্যে মদনপুৰ টোল গেট সোণাপুৰ টোল গেট আৰু সমান্তৰালকৈ ৰহা টোল গেট এই 3খন টোল গেটত দাম বৃদ্ধি অজস্ৰ হাৰত দাম বৃদ্ধি হৈছে গতিকে এই দাম বৃদ্ধিৰ যিখন অঘোষিত প্ৰতিযোগিতা এই প্ৰতিযোগিতাই নিশ্চিতভাৱে অসমৰ জনসাধাৰণক হাৰাশাস্তি কৰিব অসমৰ জনসাধাৰণৰ ওপৰত মাধমাৰ সোধাব ৰামটাঙোন সোধাব ইতিমধ্যে আপুনি এটা কথা উল্লেখ কৰিছে যে চকুৱে সৰিয়হ ফুল দেখা এখন ইতিমধ্যে মূল্য বৃদ্ধিৰ তালিকা দীঘলীয়া হৈ গৈছে প্ৰতিদিনে মূল্য বৃদ্ধিৰ তালিকা দীঘলীয়া হৈ গৈছে আৰু এই মুহূৰ্তত এই প্ৰতিবেদন এইবাবেই যুগুত কৰিছোঁ আজি যিহেতু মই কৈছোঁ সামাজিক মাধ্যমত মিছা কথা কোৱাৰ দিন হিচাপে যিহেতু প্ৰতিফলিত হয় 1 এপ্ৰিলৰ দিনটো কিন্তু আমি প্ৰাগ নিউজে কেইটামান সঁচা কথা অসমৰ ৰাইজলৈ উলিয়াই দিছোঁ যিটো সঁচা কথা ইতিমধ্যে অসমৰ জনসাধাৰণে অসমৰ জনতাই এতিয়া মাধমাৰ সোধাইছে অসমৰ জনতাৰ ওপৰত তেওঁলোকে চিন্তা কৰিবলগীয়া হৈছে চিন্তাৰ বিষয় হৈ পৰিছে